কান্দিছ? নাই নাই, মাৰে তাৰে আজি কিবা বহুত মনত পৰিছে ঐ। দে দে বেগটো দে, মই বজাৰ কৰা। ঐ দাদা নাই নেকি ঐ ঘৰত? নাই, কিয় বিচাৰি গৈছে? দে হ'ব দে, মই যাওঁ। অলপ সোনকালে আহিবি। তই চিন্তাই নকৰিবি, মই যাম আৰু আহিম। আমি যাম বাৰু, কিন্তু তই ভাবিছা বোলে বিৰাট চালাকি বস্তু হয় আৰু মোৰ কথাটো এবাৰ ভাবি চাবি। প্রথমে কোন পর আরম্ভ করি, তারপর আরম্ভ করি, এখন অঙ্গর পর আরম্ভ করি। আওয়াজ ঠান্ডা কর, কেতিয় হয় সেইবিলাক এনেই উপরি থাকে, গরম করে নিদিবি। গরম কেতিয় কথা হয়, ইমান তপ্ত কই মই মুখ মালিক কর, আব্দুল মালিক কর, আজকে দিন তুমি তো কোয়া নাই, বাপে রক্ত মেলা কি হয়। তুই আগতে কোয়া নাছিল, নর্মেল কুকুর বলে ভাবিছিল, কিন্তু তোর তো এতিয়া ঝুঁকিব ধরিছ রে।
কুকুরে কুকুরক চৰি আই দেখিলে গাঁৱৰ মানুহ দূৰে দূৰে মই তহঁতক খেদি খেদি মাৰা আৰম্ভ কৰিলো। মোক খুজোৱাই বহুত ভাল পাওঁ তই দি আছো বাবা অলপ ধৈৰ্য। আৰে খুজোৱাই দিলে তই খুজাবই না, খেলা দি আছে ভাই মোৰ জন্তুৰ লগত কথা পাতিলে তামাম খুজোৱাই দে মোকে তই মৰি ভূত হৈ যাবি নেকি। তাহিৰ লগত যদি তোক ফুলতো দেখা পাওঁ তেতিয়া তোক মই তই তোক হাত দিবলৈ জাগা চেঞ্জ কৰিব। প্ৰথম কথা ইহঁতৰ ঘৰ মানেই মোৰ ঘৰ, সদায়তো আহিমেই। আৰু তাতকৈ ডাঙৰ কথা ইহঁতৰ ঘৰত দুজনীয়ে চোৱা পাহি আৰু গৌৰী। হে তোক কি ক'ম ভাই, ইহঁতক মই ইমান ভাল পাওঁ, ইমান ভাল পাওঁ, ইমানেই ভাল পাওঁ। তোকো মই ইমান বেয়া নাপাওঁ, পাহৰি যা তোৰ সপোন গৈ। মই আছো না তিনি নম্বৰ জন, চিন্তাই নকৰ। তহঁতৰ দৰে ভোকাটোৰ জন্তু মই ভালদৰে কোবাব জানো। ঠিক আছে গম পাবি কেনে জাতৰ মানুহ হয় আৰু। জানা বাপক ঢুকে বনৰীয়া কুকুৰে ভদ্ৰ সমাজৰ সভ্য মানুহৰ চোতালত মাটিত পৰি থকা মাছ এটাৰ লগত যিদিনা চটফটাই থাকিব যিদিনা গম পাবি আব্দুলৰ লগত পাং গাবলে কি হব পাৰে। বাপেৰৰ আগত দিগে যা তোৰ ফাটাৰ লেখা।